ভাৰত নে ইণ্ডিয়া? বিশ্বত ইণ্ডিয়া নামেৰে পৰিচিত হৈ পৰা দেশখনৰ চিনাকি পুনৰ ভাৰত হৈ পৰিব নেকি? শেহতীয়াকৈ কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিছে তেনে এক তৎপৰতা। প্ৰেচিডেণ্ট অৱ ভাৰত G20ৰ অতিথিক ৰাষ্ট্ৰপতি ভৱনত আয়োজিত নৈশ ভোজলৈ নিমন্ত্ৰণ কৰি দিয়া পত্ৰত প্ৰেচিডেণ্ট অৱ ইণ্ডিয়াৰ পৰিৱৰ্তে লিখা আছে প্ৰেচিডেণ্ট অৱ ভাৰত। এইখন নিমন্ত্ৰণী পত্ৰই পুনৰ ৰাজনৈতিক মহলত দেশৰ নাম ইণ্ডিয়াৰ সলনি ভাৰত কৰাক লৈ চলিছে বিতৰ্ক। কংগ্ৰেছ নেতা জয়ৰাম ৰমেশে G20 সন্মিলনৰ নৈশ ভোজৰ নিমন্ত্ৰণী পত্ৰত প্ৰেচিডেণ্ট অৱ ভাৰত লিখাক লৈ আপত্তি দৰ্শাই ক'লে ইয়া ইউনিয়ন অৱ ষ্টেটছলৈ আক্ৰমণ। কংগ্ৰেছ নেতাগৰাকীৰ বিৰোধিতাৰ বিপৰীতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এক্সৰ বায়ু সলনি কৰি লিখিলে ৰিপাব্লিক অৱ ভাৰত। লগতে ক'লে আমাৰ সভ্যতা দৃঢ়তাৰে অমৃতকাললৈ গতি কৰিছে, ইয়াক লৈ মই সুখী আৰু গৌৰৱান্বিত। ভাৰত হে ভাৰত চন্দ্ৰ আৰু সূৰ্য যেতনা আপকো লাগতা হে অল্ড হে যেতনা পুৰণা হে ভাৰত ভি এতনা পুৰণা হে আৰু ভাৰত ভি জব তক চান আৰু সূৰ্য ৰহেগা ভাৰত ভি ৰহেগা। জয়ৰাম ৰমেশ জী কোই ৰাজ্য কা প্ৰবক্তা নহি হে, হৰ ৰাজ্য চাহতে হৰ ভাৰত কা জনতা চাহতে কি হমকো ভাৰত মে নাম সে হমাৰা পৰিচয় হো দেশ মে। জব দেশ অমৃতকাল কা তৰফ যা ৰহা হে তো হমাৰা দেশ কা নাম এক ইংৰাজ নাম কিউ হোনা চাহিয়ে, ভাৰতীয় নাম হোনা চাহিয়ে। আনহাতে ইণ্ডিয়া ভাৰতৰ বিতৰ্কৰ মাজতে বিগ বি অমিতাভ বচ্চনৰ টুইট, ভাৰত মাতা কি জয়। একে সময়তে অনাগত বিশ্বকাপৰ বাবে ভাৰতীয় দল ঘোষণাৰ দিনটোতেই ভাৰতীয় দলৰ জাৰ্চিত ইণ্ডিয়াৰ সলনি ভাৰত লিখাৰ আহ্বান জনালে প্ৰাক্তন ক্ৰিকেটাৰ বীৰেন্দ্ৰ ছেহৱাগে। লক্ষণীয়ভাৱে পূৰ্বেও ইণ্ডিয়াৰ সলনি দেশৰ নাম কেৱল ভাৰত কৰাৰ কথা প্ৰকাশ কৰিছিল শাসকীয় দলটোৱে। বিজেপিৰ ভাষ্য, ইণ্ডিয়া ঔপনিৱেশিক অতীতৰ অৱশিষ্ট মাত্ৰ। G20ৰ নিমন্ত্ৰণী পত্ৰত প্ৰেচিডেণ্ট অৱ ভাৰত লিখাটোৱে বহুতৰে মনত আনিছে 18 ছেপ্টেম্বৰৰ পৰা 22 ছেপ্টেম্বৰলৈ সংসদৰ বিশেষ অধিৱেশনতেই দেশৰ নাম সলনিক লৈ লোৱা হ'ব পাৰে প্ৰস্তাৱ। লক্ষণীয়ভাৱে দেশৰ সংবিধানত উল্লেখ আছে ইণ্ডিয়া, ডেট ইজ ভাৰত। শেহতীয়াকৈ বিৰোধী শিবিৰে ইণ্ডিয়া নামটো নিজৰ মঞ্চৰ নাম হিচাপে ব্যৱহাৰ কৰাৰ পিছতেই বিজেপিয়ে দেশৰ নাম ব্যৱহাৰ কৰোঁতে ইণ্ডিয়া পৰিহাৰ কৰি ভাৰত ব্যৱহাৰ কৰি আহিছে। সামগ্ৰিক ঘটনাৱলীয়ে শীঘ্ৰে কেন্দ্ৰীয় চৰকাৰে ইণ্ডিয়া নাম সলনি কৰি কেৱল ভাৰত কৰাৰ প্ৰস্তাৱ গ্ৰহণ কৰাৰ ইংগিতকে দিছে। নিউজ ডেস্ক, নিউজ18, অসম নৰ্থ ইষ্ট।